ৰৈ ফুল ৰমক বিজুলী চমক বহাগৰ বিহু পাই গা কৰে ৰমক চমক বিহু বুলি ক'লেই জানো কোনোবা ৰৈ থাকিব পাৰে বিহু গীতত গোৱাৰ দৰে সঁচাকৈয়ে বহাগৰ বিহুত ডেকা বুঢ়া জীয়ৰী বোৱাৰী সকলোৰে গা সাতখন আঠখন কৰে বিহু অসমীয়াৰ প্ৰাণ বিহু আমাৰ তেজত বিৰাজমান এনেই বসন্ত ঋতু তাতে আকৌ ৰঙালী বিহু ডেকা গাভৰুৰ সমানে কণমানিহঁতেও পিছ পৰি থকা নাই কণমানিৰ পৰা ডেকা গাভৰুলৈকে গাঁৱৰ বয়োবৃদ্ধসকলেও ওলাই আহে ৰঙালীক আদৰিবলৈ ঠাইভেদে পৰম্পৰাৰ পাৰ্থক্য দেখিবলৈ পোৱা যায় যদিও সমগ্ৰ বহাগ মাহটোৱে যেন ৰঙালীময় হৈ ৰয় গছৰ তলৰ বিহু গুচি মঞ্চ পালেগৈ যদিও আজিও অসমখনৰ চুকে কোণে জীয়াই আছে পৰম্পৰাৰ বীজ এয়া যোৰহাটৰ দৃশ্য যোৰহাটৰ কুতুহাপুৰীয়া গাঁৱৰ ডেকা গাভৰু বয়োবৃদ্ধসকলো এনেদৰে লগ হৈ গৃহস্থৰ ঘৰে ঘৰে বিহু মৰাৰ এয়া পৰম্পৰা গাঁৱৰ হুঁচৰি দলটো পদূলিৰ পৰাই গৃহস্থই আদৰি নিয়া সেই তাহানিৰ পৰম্পৰা নাই কোনো আধুনিকতা নাই কোনো সঠিক হোৱাৰ জটিলতা ৰঙালী মানেই ৰং বসন্তৰ আগমন অসমীয়া চহা জীৱনৰ ভেটি খেতিত ধৰাৰ সময় এয়া বছৰটোলৈ যাতে গাঁওখন সুখ সমৃদ্ধিৰে ভৰি পৰে বাপতিসাহোন সংস্কৃতি যাতে নিভাঁজ ৰূপত জীয়াই থাকে তাৰেই প্ৰয়াস কৰিছে যোৰহাটৰ কুতুহাপুৰীয়া গাঁৱৰ ৰাইজে অসমীয়াৰ মান স্বাভিমান এনেদৰেই জী উঠক অপসংস্কৃতিৰ মাজতো সজীৱ হৈ থাকক বিহুৰ স্বকীয়তা আমাৰ এই কুতুহাপুৰীয়া গাঁৱৰ পৰম্পৰা আমি ৰক্ষা কৰি আজি গৰু বিহুৰ দিনাৰ পৰা আমি হুঁচৰি ভাগ আৰম্ভ কৰিলোঁ এতিয়া আমি একাধিক্ৰমে গাঁওখনৰ একমূৰৰ পৰা চলি আহি আছোঁ এতিয়া আৰু আগলৈ গৈ থাকিম আমাৰ কোনো শৃংখলাবদ্ধ নাই গতিকে আমি আমাৰ কোনো প্ৰেক্টিছো নাই আমি যেনে তেনে কৃষ্টি ৰক্ষা কৰি আমাৰ নামঘৰৰ উন্নতি হকে এইকণ কৰ্ম কৰিবলৈ আমি আগবাঢ়ি আহিছোঁ গতিকে আপোনালোকে